স্বাগতম জানাইছো মোর চ্যানেল কালার্স অফ ব্রহ্মপুত্র লৈ চ্যানেলটো সাবস্ক্রাইব করক বেল আইকনটো ক্লিক করক আর ভিডিওটো এনজয় করক আপনি কর্মর কথা আপনি গানত গানৰ জৰিয়তে কৈ দিছে কি মনে এখনত এই সিদ্ধার্থ শর্মা আছে আৰু ৰাজক মই জনা এই সময় সিদ্ধার্থ শর্মা আজি কে কে বুলি যোন মানে পৰিচিত কে কে হয়তো আপনি প্রথম কাস্ট আপনিয়ে কৰিছিলে একদম প্রথম আপনার তাতে দেখিছিল আৰু কে কে তেতিয়া আজিৰ নিচিনা আছিলে বাৰু তেখেত ইমান হেৰি নাছিলে কিন্তু তেতিয়াৰ পৰাই তেখেতৰ এক্টিঙত কিন্তু আছিলে কিবা আপুনি আপুনি প্ৰথমতেই দেখিছে বস্তু মই একচুৱেলি মানে গাঁৱৰ পটভূমিৰ যিখিনি এক্টৰ শিক্ষকক মই বিচাৰি ফুৰোঁ মানে আমাৰ ইয়াত এখন নাটক প্ৰতিযোগিতা হয় সূৰ্য বৰা একাংকিতা নাট তাত গোটেই অসমৰ মানে যিখন ভেটাৰ্ণ এক্টৰ তেওঁলোকসকল আহে কৰিবলৈ মানে আমাৰ যিখিনি গাঁৱৰ এক্টৰ আৰু সেই বস্তুবিলাক মই বিচাৰি ফুৰোঁ তাৰপৰা সিদ্ধাৰ্থক মই পালোঁ সিহঁতে এখন নাট কৰিছিলে কিবা ফটা মাছৰ জালনে কিবা এখন কৰিছিলে তাৰপৰা মই চিনাকি হ'লোঁ তাৰপৰা সি ইমান পাত্তা দিয়া নাই আৰু মানে সি আগতে বহুত ঠগৰ খাইছে মানে তাৰপৰা মই তাক ক'লোঁ বোলো মোৰ মই তোমাক কাজ কৰিম মই তোমাক চি ডি এখনত ল'ম দিয়া মোক তাৰপৰা এদিন তাৰপৰা সি মোক ক'লে তাৰপৰা মই এতিয়া ঘৰ ওলালোগৈ এদিন গৈ পাথৰিত ওলালোগৈ বোলো তোমাৰ ওচৰলৈ আহিলোঁ এনেকৈ কাষ্টিং এটা আছে তুমি কৰিব লাগিব সি মোক কৈছে আপোনাক কিমান পইচা দিব লাগিব মোক সি মানে আগতে বহুত পইচা দিছে মানুহক মানে সি পইচা দি দি মানে কৰে সেইবিলাক চিডিবিলাক নহয়গৈ তাৰপৰা বোলো পইচা দিব নালাগে মই তোমাকে দিম পইচা তাৰপৰা যি ওলাই আহিলে আজিলৈকে তাৰ এটা টেলেণ্ট আছে সেইকাৰণে সি আজি গছ গজাই আছে বুলি ক'ব